নমস্কাৰ বন্ধুসকল, মই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, মই আজি এই ভিডিঅ'টো আপোনালোকৰ লগত আপোনাৰ ঘৰৰ মুখ্য দুৱাৰখন কেনেধৰণৰ হ'ব লাগে সেই বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিম। বন্ধুসকল, এখন ঘৰৰ মুখ্য দুৱাৰখন সকলোতকৈ এটা গুৰুত্বপূৰ্ণ স্থান, কিয়নো সেই মুখ্য দুৱাৰেদি এখন ঘৰলৈ সকলোতকৈ বেছি এনাৰ্জি প্ৰৱেশ কৰে। হয়তো সেই এনাৰ্জি নিগেটিভো হ'ব পাৰে, হয়তো এনাৰ্জি পজিটিভ হ'ব পাৰে। যদি আপোনাৰ মুখ্য দুৱাৰত বাসুদুখ থাকে, তেন্তে আপোনাৰ ঘৰৰ উন্নতিত বাধাগ্ৰস্ত হয়, আপোনাৰ ঘৰত বিভিন্ন সমস্যা আহে, তাৰোপৰি আপুনি সকলো কামতে সফল হোৱাত অসুবিধাৰ সৃষ্টি হয়। কিন্তু যদি আপোনাৰ মুখ্য দুৱাৰখন বাস্তুসন্মত হয়, বাস্তু দুখমুক্ত হয়, তেতিয়া আপোনাৰ ঘৰলৈ সুখ সমৃদ্ধি আহে আৰু সুখ সমৃদ্ধি আপোনাক বিৰাজ কৰে। এতিয়া মই আমি জানো আহক যে আপোনাৰ মুখ্য দুৱাৰখন কেনেধৰণৰ হ'ব লাগে। বন্ধুসকল, মুখ্য দুৱাৰখন সদায় দুই পালাৰ হ'ব লাগে আৰু মুখ্য দুৱাৰৰ যিটো আকাৰ, তাৰ আকাৰটো সদায় আয়তাকাৰ হ'ব লাগে। বেলেগ শ্বেপৰ কেতিয়াও আপোনাৰ ধৰক কোনোবাই এনেকৈ ৰাউণ্ড শ্বেপতো বনায়, কিন্তু সেইটো বনাব নালাগে। বাস্তুশাস্ত্ৰ অনুসৰি আপোনাৰ মুখ্য দুৱাৰখন কাঠৰে হ'ব লাগে আৰু আপোনাৰ দৰ্জাখন ডাঠ হ'ব লাগে। পাৰিলে প্লেন ৰাখিলে ভাল, বেছি তাত কাৰ্ভিং কৰিব নালাগে। মুখ্য দুৱাৰত সদায় দুৱাৰডলিয়ে থাকিব লাগে, কিয়নো দুৱাৰডলিয়ে এখন ঘৰলৈ নিগেটিভ এনাৰ্জি অহাত বাধাৰ সৃষ্টি কৰে। গতিকে সদায় দুৱাৰডলিত থাকিবই লাগে। তাৰোপৰি মুখ্য দুৱাৰৰ ৰং সদায় ব্ৰাউন কালাৰ, য়েল্ল' কালাৰ, নহ'লে ৰেড কালাৰ হ'ব লাগে। মুখ্য দুৱাৰখনত কোনো ধৰণৰ ভগা চিগা হ'ব নালাগে, তাত কোনো ধৰণৰ জোৰা টাপলি মৰা থাকিব নালাগে, খোলোতে মেলোতে শব্দ কৰা হ'ব নালাগে, মুখ্য দুৱাৰ ফাঁক থাকিব নালাগে। মুখ্য দুৱাৰখন সদায় ভিতৰৰ ফালে খুলিব লাগে, মানে মুখ্য দুৱাৰখন খোলোতে সদায় ভিতৰৰ ফালে খোল খাব লাগে, বাহিৰৰ ফালে কেতিয়াও মুখ্য দুৱাৰখন খোল খাব নালাগে। মুখ্য দুৱাৰৰ পোনে পোনে তিনিখন দৰ্জা একেটা কোণতে থাকিব নালাগে, একেটা লাইনতে। ধৰক মুখ্য দুৱাৰৰ পিছত আৰু এখন দৰ্জা, তাৰপিছত আৰু এখন দৰ্জা, এনেকৈ একেটা লাইনতে তিনিখন দৰ্জা থাকিব নালাগে। মুখ্য দৰ্জাখনৰ সন্মুখত আপুনি ভাল ভাল ফুলৰ গছ, সুগন্ধি ফুলৰ গছ লগাব লাগে। মুখ্য দুৱাৰখন খোলা মাত্ৰকে কোনো, তাৰ ভিতৰত আইনা থাকিব নালাগে যে মুখ্য দৰ্জাখন খোলা মাত্ৰকে কোনো আইনা দেখা পায়, সেইটো হ'ব নালাগে। মুখ্য দুৱাৰখন খোলা মাত্ৰকে কোনো গধুৰ ফাৰ্নিচাৰো দেখা পাব নালাগে। মুখ্য দুৱাৰখন আপোনাৰ ঘৰৰ সকলোতকৈ এটা গুৰুত্বপূৰ্ণ স্থান, গতিকে মুখ্য দুৱাৰখন সদায় তাত আপুনি মাংগলিক চিহ্ন, যেনে স্বস্তিক চিহ্ন, ওম চিহ্ন ইত্যাদিবিলাক তাত অংকন কৰি ৰাখিব লাগে। মুখ্য দুৱাৰখন কেতিয়াও গ্লাছৰ হ'ব নালাগে, প্লাছ শ্লাইডিং ডোৰো হ'ব নালাগে। দুৱাৰৰ মুখামুখিকৈ কোনো ধৰণৰ লাইটৰ পোষ্ট, ডাষ্টবিনৰ বাকচ, খাল, পুখুৰী, ডাঙৰ গছ বা লাইট ইত্যাদিবিলাক থাকিব নালাগে। যদি এনে বস্তু আপোনাৰ মুখ্য দুৱাৰৰ সন্মুখীনকৈ পোনে পোনে থাকে, তেন্তে আপোনাৰ ঘৰত ঘৰ বেধৰ সৃষ্টি হয়, তেতিয়া আপোনাৰ ঘৰত বিভিন্ন সমস্যাই দেখা দিয়ে। তাৰোপৰি মুখ্য দুৱাৰ এখনেই হ'ব লাগে, কিন্তু পশ্চিমমুখী আৰু দক্ষিণমুখী ঘৰত মুখ্য দুৱাৰ দুখন হ'ব লাগে, সন্মুখৰ ফালে এখন, পিছফালে এখন। অৰ্থাৎ যদি আপোনাৰ পশ্চিমফালেও দৰ্জা আছে, তেতিয়াহ'লে আপুনি পূবফালেও এখন দৰ্জা বনাই ল'ব লাগে, আৰু আপোনাৰ যদি দক্ষিণফালে এখন দৰ্জা আছে, তেন্তে আপুনি উত্তৰফালে বা পূবফালে আৰু এখন দৰ্জা আপুনি মুখ্য দৰ্জা বনাব লাগে। মুখ্য দৰ্জাৰ আকাৰটো যিমান দৰ্জা আছে আপোনাৰ ঘৰত, তাতকৈ সকলোতকৈ ডাঙৰ হ'ব লাগে। আগতে আপুনি দেখিছে যে ডাঙৰ ডাঙৰ ৰাজমহলবিলাকত, ৰজা ঘৰবিলাকত মুখ্য দুৱাৰখন সকলোতকৈ ডাঙৰ থাকে, কাৰণ এখন দেৱত দুৱাৰ বুলি কোৱা হয়। দেৱতাও সেই ঘৰ মানে দুৱাৰেদি আপোনাৰ ঘৰলৈ প্ৰৱেশ কৰে, গতিকে মুখ্য দুৱাৰখন ডাঙৰ হোৱাটো উচিত। তাৰোপৰি আপোনাৰ ঘৰত যিমান দৰ্জা আছে যুগ্ম সংখ্যাত থাকিব লাগে, খিৰিকী সংখ্যাও সদায় যুগ্ম সংখ্যাত থাকিব লাগে। ধৰক 10খন, 8খন, 6খন, 12খন এনেকুৱা হ'ব লাগে, অযুগ্ম সংখ্যাত দৰ্জা বা খিৰিকী থাকিব নালাগে, সিও বাস্তুদোষৰ সৃষ্টি কৰে। এতিয়া জানো হওক, যদি আপোনাৰ ঘৰৰ মুখ্য দুৱাৰখনত বাস্তুদোষ থাকে, তেন্তে আপুনি কিদৰে সেই বাস্তুদোষবিলাক প্ৰতিকাৰ কৰিব। প্ৰথমতে হ'ল যে মুখ্য দুৱাৰখনৰ ওপৰত আপুনি এখন তোৰণ লগাব, শুভ চিহ্নযুক্ত। তাৰোপৰি আপুনি তাত মুখ্য দুৱাৰৰ ওপৰত আইনাও লগাব পাৰে। তাৰোপৰি আপুনি ব্লু আই, ফেংচুই ব্লু আই লগাব পাৰে মুখ্য দুৱাৰৰ বাস্তুটো দূৰ কৰিবৰ কাৰণে, বা আপুনি মুখ্য দুৱাৰৰ ওপৰত
ময়ূর পাখি দুডাল লগাব পাৰে। তাৰোপৰি আপুনি ৰঙা কাপোৰত ফিটকিৰি বান্ধি ওলমাই ৰাখিব পাৰে মুখ্য দুৱাৰৰ সন্মুখত। এনেদৰে আপুনি তাৰ বাস্তু দোষবিলাক দূৰ কৰিব পাৰে। তাৰোপৰি এটা কথা মন কৰিব, যাতে আপোনাৰ মুখ্য দুৱাৰখন সঠিক দিশত স্থাপন হয়। মুখ্য দুৱাৰখন সঠিক দিশত কেনেদৰে স্থাপন কৰিব লাগে সেইটো মই আপোনালোকক সেই ফটোখনে চাই লওক। সেই ফটোখনত যিদৰে আপোনাৰ স্বস্তিক চিহ্ন অনুসৰি আপুনি ঠিক তেনেকৈ আপোনাৰ ঘৰৰ মুখ্য দুৱাৰখন আপুনি নিৰ্মাণ কৰিব লাগে। বন্ধুসকল, এয়া আছিল বাস্তুশাস্ত্ৰত উল্লেখ থকা মুখ্য দুৱাৰ সম্পৰ্কে কিছুমান কথা। আশা কৰোঁ আপোনাৰ ভিডিঅ'টো ভালে লাগিছে। যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।